বাছ কেলা আৰু অসমখনত কিডাল থাকিলে হা নহয় আৰু অসমখনত থাকিল কি হা বিহাৰৰ বিহাৰীয়ে আমাৰ অসমত আহি জয় বিহাৰ বোলে কেলা বালৰ অসমীয়া হা বিহাৰৰ বিহাৰীয়ে আহি আমাৰ অসমত কি ক'লেহি জয় বিহাৰ জয় বিহাৰী বাল বিহাৰী তোমালোক কেলা গম পাইছা বাল বিহাৰী তোক অসমত ৰাখিছে কোনে সেইষাৰ কথা মনত ৰাখিবি তোক অসমত ৰাখিছোঁ কেলা আমি তোক অসমত থাকিবলৈ ঠাই দিছোঁ কেলা আমি আৰু তোহঁতে অসমত আহি কিনে কওঁ জয় বিহাৰ হা পিটিন লাম্বা কৰি দিম কেলা চিনি পোৱা নাই কাৰ লগত ফাল্টু আমি কৰি আছোঁ অসমখনৰ লগত ফাল্টু বুলি আহিছে নেকি অসমখন কেলা তোহঁতে বিহাৰ বুলি আহিছে নেকি হাগিবলৈ জেগা নোহোৱা বুলি আহিছে নেকি অসমখনক হা অসমখন তোহঁতৰ নিচিনা বিহাৰৰ নিচিনা নহয় তাত যেনেকৈ হাগিবলৈ জেগা নাই তেনেকুৱা নহয় মই কথা এটা কওঁ তোহঁতৰ বিহাৰীয়ে যেতিয়া অসমত কাম কৰিব আহ ন তেতিয়া বিহাৰত কি বুলি কওঁ জানো নিমখৰ বস্তা যেতিয়া কাম কৰিবি চুলি সৰি যাব তেতিয়া বিহাৰত কেলা ফোন কৰি কওঁ যে মই এ চি তলত থাকোঁ যে মোৰ চুলি সৰি যায় সেইটো জাত তোহঁতে গম পাইছ কথাষাৰ চব বিহাৰীকে কোৱা নাই যোনখিনি বিহাৰীয়ে অসমীয়া মানুহৰ ওপৰত হাত উঠাইছে ন কথা এষাৰ মনত ৰাখিবি যেনেকৈ তোহঁতক অসমত থাকিবলৈ ঠাই দিয়া হৈছে তেনেকৈ অসমৰ পৰা তোহঁতক কেলা ব্লেচিং পাউডাৰ মাৰি খেদিবলৈও আমাৰ বেছি সময় নালাগে গম পাইছ আৰু এষাৰ কথা